বন্ধুসকল মোৰ নাম ৰেকিব মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল অসম পুলিচৰ এপ্লাই ষ্টাৰ্ট হৈ গ'ল। হয় বন্ধুসকল মই আপোনালোকক লাইভ দেখাই দিম যে আপোনালোকে কেনেকৈ নিজৰ মোবাইলৰ পৰা অসম পুলিচৰ বাবে এপ্লাই কৰিব পাৰিব। সেইটো মই লাইভ দেখাই দিম এইটো ভিডিঅ'তে। যদি ভিডিঅ'টো ভালদৰে চাই থাকে তেন্তে আপুনি নিজৰ মোবাইলৰ পৰা অসম পুলিচৰ বাবে এপ্লাই কৰিব পাৰিব। ঠিক আছে। চ' বন্ধুসকল আমি আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট RekibAfrediHelp আহিলোঁ। আপোনালোকে গুগলত চাৰ্চ কৰি আহিব পাৰে বা ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনটো লিংক থাকিব। অহাৰ পিছতে এইটো পেজ অ'পেন হ'ব, যিহেতু অলপ তললৈ স্ক্ৰল কৰিব। ইয়াতে যদি আপোনালোকৰ টেলিগ্ৰামৰ এপছটো আছে তেনেহ'লে আমাৰ টেলিগ্ৰামৰ গ্ৰুপটো জইন কৰি ল'ব। আৰু অলপ তললৈ স্ক্ৰল কৰাৰ পিছতে ইয়াতে বিভিন্ন ধৰণৰ পোষ্টবোৰ আপোনালোকে ইয়াতে চাব পাৰিব যে বৰ্তমান সময়ত কি এপ্লাই হৈছে এইখিনি বস্তু আপোনালোকে চাব পাৰিব। যিহেতু চাওক অসম পুলিচৰ আণ্ডাৰত বহুখিনি পোষ্ট ওলাইছিলে, তাৰ ভিতৰতে প্ৰত্যেকটো পোষ্টৰ বৰ্তমান সময়ত এপ্লাই ষ্টাৰ্ট হোৱা নাই। কিন্তু কোনটো পোষ্ট এপ্লাই হৈছে কৈছোঁ শুনক। তাৰ আগতে আৰু এটা কথা কৈ লওঁ যে আমি অসম পুলিচত এপ্লাই কৰাৰ আগতে এটা কৰিব লাগে, ৰেজিষ্ট্ৰেশ্যন এপ্লাই কৰিব লাগে। মানে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। ৰেজিষ্ট্ৰেশ্যন যদি আপোনালোকে কৰে তাৰ পিছতহে আপোনালোকে এপ্লাইটো হয়। চ' বৰ্তমান সময়ত যিহেতু আৰু যিটো হাৱালদাৰ পোষ্ট আছে আৰু হোমগাৰ্ডৰ যিটো পোষ্ট হয় সেইটো পোষ্টৰ এপ্লাই লিংকটো এক্টিভ হৈ গ'ল, মানে তেওঁলোকে এতিয়া এপ্লাই কৰিব পাৰিব। কিন্তু যদিহে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো এতিয়া কৰি থয়, যিবোৰ ল'ৰা ছোৱালী বাকী পোষ্টত এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে যদি বৰ্তমান সময়ত ৰেজিষ্ট্ৰেশ্যনটো কৰি থয় তেন্তে হ'লে যেতিয়া আমাৰ বাকীবোৰ পোষ্টৰ যেতিয়া এপ্লাই ষ্টাৰ্ট হৈ যাব ন, তেতিয়া আপোনালোকে পুনৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই। যিহেতু যেতিয়া আমাৰ সকলোবোৰ পোষ্টৰ যেতিয়া এপ্লাই ষ্টাৰ্ট হৈ যায় ন, তেতিয়া ছাৰ্ভাৰটো বহুত মানে বেয়া হৈ যায়, এপ্লাই কৰিবলৈ আমি নোৱাৰা হৈ যাওঁ। চ' এতিয়া যদি আপুনি ৰেজিষ্ট্ৰেশ্যনটো কৰি থয় ন, তেতিয়া যেতিয়া এপ্লাই ষ্টাৰ্ট হৈ যাব লগ ইন হ'ব, লগ ইন হৈ 2-3টা ষ্টেপ কৰাৰ পিছত এপ্লাই কমপ্লিট হৈ যাব। একদম চিম্পল হৈ যাব তেতিয়া। যদি ৰেজিষ্ট্ৰেশ্যনটো কৰা নাই আপুনি কৰি লওক। মই কেনেকৈ কৰিব লাগে একদম কমপ্লিট দেখাই দিম এইটো ভিডিঅ'তে। যদি ভিডিঅ'টো ভালদৰে চাই সকলোখিনি কথা গম পাই যাব। ঠিক আছে। তাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। তো বন্ধুসকল যিকোনো পোষ্ট যেতিয়া আপুনি অ'পেন কৰিব আমাৰ ৱেবছাইটৰ, অ'পেন কৰাৰ পিছতে আপোনালোকৰ প্ৰত্যেকটো পোষ্টৰ তলতে এপ্লাই লিংকবোৰ যিহেতু আমি দি থওঁ, আপোনালোকে নিশ্চয় জানে এইখিনি কথা। চ' ইয়াতে আপোনালোকে যদি অলপ তললৈ স্ক্ৰল কৰে ইয়াত আপোনালোকে দেখিবলৈ পাব, ইয়াতে লিংকবোৰ পাই যাব। এইটো হৈছে লগ ইন কৰা লিংক হয়, ইয়াতে ক্লিক হেয়াৰ বুলি আছে। আৰু এইটো হৈছে যিটো আমাৰ এপ্লাই কৰা লিংকটো, ৰেজিষ্ট্ৰেশ্যন এপ্লাই কৰা লিংকটো হৈছে এইটো। ঠিক আছে। চ' মই প্ৰথমতে যিহেতু ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু এটা কথা, যদিহে আপোনালোকে অসম পুলিচত ৰেজিষ্ট্ৰেশ্যন অলৰেডি কৰি থৈছে তেনেহ'লে পুনৰ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে কৰিব নালাগে। চ' এতিয়া ইয়াতে এইটো যিহেতু ৰেজিষ্ট্ৰেশ্যন কৰা লিংকটো আপোনালোকে ইয়াতে দেখিব পাইছে, আমি কৰিব লাগিব ইয়াত ক্লিক। ঠিক আছে। চ' ইয়াতে আমি ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছতে ডাইৰেক্ট আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনৰ ফৰ্মখন অ'পেন হৈ গ'ল। আপোনালোকে চাওক এইখন ফৰ্ম ডাইৰেক্ট অ'পেন হৈ গ'ল। অ'পেন হোৱাৰ পিছতে ইয়াতে কেইটামান কথা আপোনালোকে মনত ৰাখিব যে যিহেতু আমি কেতিয়াবা এনেকুৱা হয় যিবোৰ ল'ৰা ছোৱালী অনলাইনত এনেকৈ নিজে মোবাইলত এপ্লাই কৰে ন, যি টি ফটো আপলোড কৰি দিয়ে তেওঁলোকে। চ' আপোনালোকে এটা মনত ৰাখিব যে আপোনালোকে যিখন ফটো আপলোড কৰিব সেই ফটোখন যাতে পুৰণা ফটো নহওক আৰু বেকগ্ৰাউণ্ডটো যাতে এনেকুৱা মানে চেলফি মানে নেমাৰিব, ধুনীয়াকৈ যিটো ফটো হয় ভালকৈ দিব। বেকগ্ৰাউণ্ডটো যাতে বগা বা ব্লু কালাৰ এনেকুৱা ধৰণে কৰিব, বগা কৰিব ৰাখিব। ইয়াতে যিটো হোৱাইট বুলি দিয়া আছে, চ' বেকগ্ৰাউণ্ডত হয়তো বগা কিবা এখন দি লৈ বা ৱালৰ থিয় হৈ এনেকুৱা ধৰণে ফটো তুলিব। এনেকুৱা চেলফি টাইপত ফটো নুতুলিব। ঠিক আছে। আৰু ফটোখনৰ যিটো চাইজটো আপোনালোকে মনত ৰাখিব 450 KB ভিতৰত হ'লে হৈ যাব। আৰু ফটোখনৰ যিটো এইটো আপোনালোকে JPEG, এইটোতো ফটো তুলিলে জেনেৰেলি JPEG হয়, সেইটো চিন্তা কৰিব নালাগে। কিন্তু ফটোখনৰ চাইজটো আপোনাৰ 450 হ'ব লাগিব। আৰু এইটো কথা ইম্পৰ্টেণ্ট যে ফটোখন ভালকৈ হওক, চিম্পুলকৈ তুলিব, বেকগ্ৰাউণ্ডটো যাতে হোৱাইট হয় সেইখিনি কথা মনত ৰাখিব আৰু ভালকৈ তুলিবলৈ চেষ্টা কৰিব। আৰু যিটো আমাৰ আমি ছিগনেচাৰ এটা দিব লাগে ন, এনেকৈ চহী এটা দিব লাগে, সেই চহীটো একদম ধুনীয়াকৈ এনেকৈ ক্ৰপ কৰিব। আৰু চহীটো এটা চাইজ দিয়া আছে 100 KB হ'ব লাগে। আৰু চহীটো ধুনীয়াকৈ কৰিব যাতে ভালকৈ ভিজিবল হয়, ভালকৈ দেখা যায়, এনেকুৱাকৈ আপোনালোকে চহীটো কৰিবলৈ চেষ্টা কৰিব। ঠিক আছে। আৰু ডকুমেণ্টছ আমাৰ ৰিকুৱাৰ্ড কি হ'ব ইয়াতে ধুনীয়াকৈ ডকুমেণ্টছখিনি কথা লিখা আছে, এইখিনি কথা আমি পুনৰ নকওঁ। ঠিক আছে। চ' এতিয়া আমি ইয়াতে যিহেতু এইখিনি ফিল কৰিব লাগিব, ইয়াত কি ভৰাব লাগিব, প্ৰথমে আমি কেণ্ডিডেটৰ নাম, আপোনাৰ নিজৰ নামটো একদম ভালকৈ শুদ্ধকৈ, এনেকুৱা নহয় যে পিছত নক'ব যে মোৰ স্পেলিং এটা ভুল হ'ল বুলি। চ' ইয়াতে নিজৰ নামটো ধুনীয়াকৈ এডোখৰ জেগাত ভৰাই দিলে, ভৰাই দিয়াৰ পিছতে এইখিনি জেগাত আপোনালোকৰ যদি দেউতাৰ নামটো ধুনীয়াকৈ ভৰাই দিব। ইয়াতে কোনো MD বা শ্ৰী এনেকৈ এইবোৰ নিলিখিব। ঠিক আছে। চ' ইয়াতে আপোনালোকে দেউতাৰ নামটো ধুনীয়াকৈ লিখি দিলে, লিখি দিয়াৰ পিছতে এইখিনিতে মাৰ নামটো লিখিব বা মাদাৰ নেমটো আপোনালোকে লিখিব। তাৰপিছতে এইখিনিতে আপোনালোকৰ যিটো মোবাইল নম্বৰটো, সেই মোবাইল নম্বৰটো ধুনীয়াকৈ এডোখৰ জেগাত ভৰাই দিব। ভৰাই দিয়াৰ পিছতে এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰটো এইখিনিত ভৰাই দিব। যিবোৰ সৰু সৰু ল'ৰা ছোৱালী নতুনকৈ এবাৰ এপ্লাই কৰিব, তেওঁলোকৰ যদি এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত নাম ভৰা নাই তো ভৰাই লওক, আজিকালি অনলাইনত হয়। তো এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ নামটো ইয়াত দিব লাগিব। তাৰপিছতে ইয়াতে সুধিছে যে হায়েষ্ট কোৱালিফিকেশ্যন, মানে আপোনাৰ হায়েষ্ট কোৱালিফিকেশ্যন কিমান। আপুনি ধৰক BA পাছ কৰিলে বা BA পাছ কৰিলে বা আপোনাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে, যিটো হায়েষ্ট কোৱালিফিকেশ্যন সেইটো আপোনালোকে এডোখৰ জেগাত ক্লিক কৰিলে চিলেক্ট কৰিব অপশ্যন আহিব। চ' এনেকৈ যদি আপোনালোকে ক্লিক কৰি দিয়ে এনেকৈ আহি যাব ন। চ' আপোনালোকে হায়েষ্ট কোৱালিফিকেশ্যন যিটো হয় সেইটো আপোনালোকে এনেধৰণে চিলেক্ট কৰি ল'ব। ঠিক আছে। তাৰপিছত ইয়াত আছে পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট, আপোনালোকৰ যিখন পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট হয় সেই ডিষ্ট্ৰিক্টখন ইয়াত চিলেক্ট কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ পিছতে অসমৰ প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ নামেই ইয়াতে শ্ব' হ'ব। যিখন ডিষ্ট্ৰিক্টৰ পৰা আপুনি হয় সেইখন ডিষ্ট্ৰিক্টত এনেকৈ চিলেক্ট কৰি দিলে
দিলে ইয়াত আহি যাব ঠিক আছে তাৰপিছতে এইখিনি জেগাতে আপোনালোকৰ জেন্ডাৰটো সিলেক্ট কৰিব লাগিব সো ইয়াতে ক্লিক কৰাৰ পিছতে আহি গ'ল আপুনি মেল ফিমেল যি হয় ইয়াতে আপোনালোকে সিলেক্ট কৰিব পাৰিব তাৰপিছতে ইয়াতে কেটেগৰী অপচন আছে ইয়াতে কেটেগৰী যেতিয়া আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছতে এইটো আহি যাব ইয়াতে যিটো কেটেগৰী হয় আপোনালোকে সেইটো কেটেগৰী ধুনীয়াকৈ ইয়াতে সিলেক্ট কৰি ল'ব জেনেৰেল হয় OBC হয় SC হয় ST হয় STP হয় যি হয় আপোনালোকে ধুনীয়াকৈ এনেকৈ সিলেক্ট কৰি দিব সিলেক্ট কৰাৰ পিছতে যিটো আপোনালোকৰ ডেট অফ বাৰ্থ হয় সেই ডেট অফ বাৰ্থটো এইখিনি জেগাত ধুনীয়াকৈ ভৰাব লাগিব যেতিয়া সেইডোখৰ জেগাত ক্লিক কৰি দিব ডেট অফ বাৰ্থৰ জেগাত এনেকৈ কেলেণ্ডাৰ নিচিনা এখন আহি যাব আপোনালোকক মই দেখাই দিছোঁ আপোনালোকে চাওক কেলেণ্ডাৰ নিচিনা এখন আহি গ'ল কেলেণ্ডাৰখনতে প্ৰথমে আপোনালোকে ইয়েৰটো সিলেক্ট কৰিব মানে বছৰটো চাব প্ৰথমতে বছৰটো ইয়াত যিহেতু এনেকৈ মই মোবাইলত যিহেতু বনাই আছোঁ সেইকাৰণে এনেকৈ আহিছে সব প্ৰথমে আপোনালোকে বছৰটো সিলেক্ট কৰিব তাৰপিছত মাহটো সিলেক্ট কৰিব তাৰপিছত ডেটো সিলেক্ট কৰিব তাৰপিছত অটোমেটিকলি আপোনাৰ যিহেতু ডেট অফ বাৰ্থটো ইয়াতে শ্ব' কৰিব ঠিক আছে আৰু ইয়াতে যিহেতু আধাৰ কাৰ্ডৰ নম্বৰটো দিবলৈ ইয়াত দিয়া হৈছে যদিহে আছে দিয়ক নেথাকিলে প্ৰব্লেম নাই কাৰণ চাওক এই সেইখিনিতে আমাৰ যিটো ৰঙা কালাৰৰ ষ্টাৰ মাৰ্ক এটা দেখাইছে সেই ষ্টাৰ মাৰ্কটো যিকেইটা জেগাত থাকিব সেইকেইটা বস্তু দিয়াটো বাধ্যতামূলক তো ইয়াতে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ নম্বৰটো দিয়াও বাধ্যতামূলক নহয় ঠিক আছে মানে ষ্টাৰ মাৰ্কটো নেথাকিলে আমি য'ত থাকিব সেইটো আমি দিবই লাগিব মানে নেথাকিলে এইটো ছাবমিটে নহ'ব আমাৰ সো ইয়াত আপোনালোকে এইটো আধাৰ কাৰ্ডৰ নম্বৰটো আপোনালোকে ভৰাব লাগিব যদি আছে নাথাকিলে প্ৰব্লেম নাই তাৰপিছতে আমি ইয়াতে এইখিনি জেগাত ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছতে শুদ্ধ চিহ্নডাল আহি যাব আহি গ'ল দেখিছে তাৰপিছতে যেতিয়া আমি ইয়াত ৰেজিষ্টাৰত ক্লিক কৰি দিম ন আমাৰ ৰেজিষ্টাৰ হৈ যাব তো মই এইখিনি ষ্টেপ ভৰাই লৈ তাৰ নেক্সট ষ্টেপটো দেখাই দিছোঁ তো বন্ধুসকল যেতিয়া আপোনালোকে ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ এটা OTP আহিব OTPটো এইডোখৰ জেগাত আপোনালোকে ছাবমিট কৰিব লাগিব মই ফটাফট ছাবমিট কৰি লওঁ তো যেতিয়া আপোনালোকে লগ ইন কৰি দিব লগ ইন কৰাৰ পিছতে আমাৰ কমপ্লিট হৈ গ'ল আপোনালোকে চাওক মোৰ ৰেজিষ্ট্ৰেশ্যন যিটো নম্বৰটো ৰেজিষ্ট্ৰেশ্যন আইডিটো ইয়াতে আহি গ'ল এইটো ৰেজিষ্ট্ৰেশ্যন আইডি আৰু ইয়াতে আপোনালোকৰ লগ ইন অপশ্যন আহি গ'ল মানে মোৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ গ'ল যিবোৰৰ পোষ্টবোৰ এতিয়া ওলোৱা নাই তেওঁলোকে যিহেতু এতিয়া এপ্লাই কৰিব যিহেতু নোৱাৰিব চ' আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ গ'ল চ' এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট মাৰি ধুনীয়াকৈ লিখি ৰাখিব যাতে পিছত আপোনালোকৰ দৰকাৰ হ'লে এইটো আপোনালোকে পাই যায় ঠিক আছে চ' আৰু এইখিনি কথা ভালকৈ মনত ৰাখিব ঠিক আছে চ' এতিয়া যিবোৰ ল'ৰা ছোৱালীয়ে এই হাবিলদাৰ পোষ্টটোত এপ্লাই কৰিব তেওঁলোকে এই গো টু লগ ইনত ক্লিক কৰিব নহ'লে আমাৰ এই তাতে যিহেতু তলতে ৰেজিষ্ট্ৰেশ্যনৰ তলতে নম্বৰটো আছে চ' ইয়াতে এতিয়া আপোনালোকে কি দিব লাগিব চাওক এইখিনি জেগাতে আপোনালোকৰ যিটো মোবাইল নম্বৰটো বৰ্তমান আপোনালোকে যি এপ্লাই কৰোঁতে দিছিলে সেই মোবাইল নম্বৰটো দিব তাৰপিছত এইখিনিতে আপোনালোকৰ যিটো ডেট অফ বাৰ্থটো যিটো এপ্লাই কৰোঁতে দিছিলে সেইটো দি দিব দি পেলাই ইয়াতে লগ ইনত আপোনালোকে ক্লিক কৰিব ঠিক আছে চ' মই বাকী ষ্টেপকেইটা দেখাই দিছোঁ তো গাইজ যেতিয়া আপোনালোকে লগ ইন কৰিব লগ ইন কৰাৰ পিছতে এইটো পেজ অ'পেন হ'ব এইটো পেজ অ'পেন হোৱাৰ পিছত তললৈ স্ক্ৰল কৰিব যিহেতু চাওক বৰ্তমান সময়ত যিহেতু আমাৰ এই যিটো হোমগাৰ্ড আৰু মানে হাবিলদাৰ আৰু যিটো হোমগাৰ্ডৰ পোষ্টৰ বৰ্তমান সময়ত এপ্লাই হৈ আছে ন চিভিল ডিফেন্সৰ হোমগাৰ্ডৰ পোষ্ট সেইটোৰ বাবে এপ্লাই যিহেতু ইয়াতে এপ্লাই লিংক এক্টিভ হৈ গ'ল চ' আপোনালোকৰ যেতিয়া পোষ্টটোৰ এপ্লাই ষ্টাৰ্ট হ'ব ন ইয়াতে আপোনালোকৰ লিংক পাই যাব ধুনীয়াকৈ এডোখৰ জেগাতে লিংক আহি যাব যিকোনো পোষ্ট যেতিয়া এপ্লাই হ'ব ইয়াতে লিংকবোৰ পাই যাব চ' আপোনালোকে কি কৰিব লাগিব ইয়াতে এপ্লাই জেগাত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছতে আপোনালোকে চাওক একদম চিম্পল ষ্টেপ হয় আপোনালোকে চাওক ইয়াত 3-4টা ষ্টেপ আছে প্ৰথমটো ষ্টেপ ইয়াত চাওক ইয়াত আপোনালোকৰ ফাৰ্ষ্ট ষ্টেজ ছেকেণ্ড ষ্টেপ তাৰপিছত থাৰ্ড ফ'ৰ্থ এই 4টা ষ্টেপৰ দ্বাৰা আপোনালোকে কমপ্লিট হৈ যাব প্ৰথমটো ষ্টেপত ইয়াতে সুধিছে যে আপোনাৰ NCC চাৰ্টিফিকেট আছে নে নাই ইয়েছ নো দিব লাগে যদি আছে ইয়েছ দিয়ক নেথাকিলে নো দিয়ক চিধা কথা কাৰণ এইটো পোষ্টত যিহেতু NCC বিচাৰিছে চ' আপোনালোকে ইয়েছ দিব লাগিব যদি আছে দিব লাগিব চ' ইয়াতে আপোনালোকে চাওক NCC আপোনালোকৰ A চাৰ্টিফিকেট B চাৰ্টিফিকেট নে C চাৰ্টিফিকেট যিহেতু এইটো পোষ্টত আপোনালোকৰ B বা C বিচাৰিছে চ' আপোনালোকৰ যিটো আছে সেইটো আপোনালোকে দিব লাগিব ঠিক আছে B দিব লাগিব তাৰপিছতে এইখিনি জেগাতে আপোনালোকে যিটো NCC চাৰ্টিফিকেটখন এইখিনি জেগাত আপলোড কৰিব লাগিব চ' ইয়াতে মই যিহেতু যিকোনো এটা বস্তু এনেই আপলোড কৰি দিম যাতে এপ্লাইটো কৰি আপোনালোকক দেখাব পাৰোঁ যি আপলোড কৰিব ডকুমেণ্টছখন সেইখন PDF ফৰ্মেটত আপোনালোকে আপলোড কৰিব লাগিব আৰু সাইজটো 200 KB তলত হ'ব লাগিব আৰু আপলোড কৰাৰ পিছতে ইয়াতে ভিউ কৰি আপোনালোকে সেই PDFটো আপলোড হ'ল নে নাই চাব পাৰিব তাৰপিছতে সেভ এণ্ড প্ৰচেছত আপোনালোকে ক্লিক কৰিব লাগিব ঠিক আছে কৰাৰ পিছতে নেক্সট ষ্টেপ এটা আহি গ'ল আপোনালোকে ইয়াত চাব পাৰিব ইয়াত সিলেক্ট কৰিব দিয়া হৈছে ইয়াতে আপোনালোকে কোনটো পোষ্টত এপ্লাই কৰিব যিহেতু এতিয়া এটা পোষ্টে ওলাইছে চ' এইটো আপুনি এনেকৈ সিলেক্ট কৰিব লাগিব কৰাৰ পিছতে ইয়াতে আপোনালোকে ছাবমিট কৰিব লাগিব ঠিক আছে তো ইয়াতে ছাবমিট কৰিলোঁ কৰাৰ পিছতে আপোনালোকে নেক্সট আকৌ ইয়াতে ছাবমিট হৈ গ'ল তাৰপিছতে আকৌ ইয়াতে আকৌ আহিছে এবাৰ অপশ্যন ইয়াত যিহেতু আৰু বেলেগ নাই চ' আমি এতিয়া কৰিব লাগিব সেভ এণ্ড প্ৰচিডৰ আমি ক্লিক কৰিব লাগিব ঠিক আছে সেভ এণ্ড প্ৰচিডত ক্লিক কৰিছোঁ মানে যিহেতু পোষ্ট যেতিয়া বেলেগ থাকিব পোষ্ট তেতিয়া আমি প্ৰিফাৰেঞ্চ দিব পাৰিম হয়তো চ' সেইকাৰণে সেনেকুৱা আহিছে চ' আপোনালোকে ইয়াতে চাওক আমি এতিয়া ডকুমেণ্টছ কি আপলোড কৰিব লাগিব ইয়াতে আপোনালোকে লিখা আছে চাওক যিটো আমাৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট মানে যিখন আমাৰ PRC হয় সেই PRCখন আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব তাৰপিছত যিটো আমাৰ এজ প্ৰুফৰ চাৰ্টিফিকেট এজ প্ৰুফ মানে আমি ধৰক আধাৰ কাৰ্ড ভোটাৰ ID পেন কাৰ্ড
এনেকুৱা ধৰণৰ ডকুমেণ্টছ আমি এজ প্ৰুফৰ বাবে ইউজ কৰিব পাৰোঁ, য'ত আমাৰ বয়সটো থাকিব সেনেকুৱা এখন ডকুমেণ্টছ আমি ইউজ কৰিব পাৰোঁ। তাৰপিছত যিখন আমাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন, সেই চাৰ্টিফিকেটখন আমি আপলোড কৰিব লাগিব। তাৰপিছত আপোনালোকক এটা পাছপৰ্ট চাইজ ফটো, আমি ইয়াতে এখন পাছপৰ্ট চাইজ ফটো আপলোড কৰিব লাগিব। তাৰপিছত ছিগনেচাৰ এটা এইখিনিতে ধুনীয়াকৈ আপলোড কৰিব লাগিব, ঠিক আছে। আপলোড কৰাৰ পিছতে ভিউ কৰি আপোনালোকে চাব পাৰিব। তাৰপিছত আপোনালোকে ইয়াতে চাব যে আপোনালোকৰ গোটেই এপ্লিকেশ্যন ফৰ্মখন ইয়াতে আহিছেনে নাই সেইটো বস্তু চাব। আৰু ইয়াতে কিছুমান বস্তু আহিব, আপোনালোকে ইয়াতে চাব পাৰিব যে আমি ইয়াতে নেশ্যনেলিটিটো ভৰাব লাগিব। ইয়াতে চিলেক্ট কৰাৰ পিছতে নেশ্যনেলিটি আহি গ'ল, আমি ইণ্ডিয়ান যিহেতু ইণ্ডিয়ানে দিব লাগিব। তাৰপিছত ইয়াতে ৰিলিজন এটা আহিছে চাওক, এইখিনিতে ৰিলিজন বুলি, তাৰমানে আপুনি কি জাতি মানুহ। চ' ইয়াতে আমি ক্লিক কৰাৰ পিছতে আমি সকলো জাতি আহি গ'ল। ইয়াত হিন্দু, মুছলিম সকলোবোৰ ইয়াত জাতি আছে। ইয়াতে আপোনালোকে যিটো জাতিৰ পৰা হয় সেই জাতি আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব, ঠিক আছে। তাৰপিছতে আপোনালোকে ইয়াতে অহাৰ পিছতে ইয়াতে আৰু এটা আছে যে ইয়াতে আপোনালোকৰ যিটো ইমেইল আইডি, সেই ইমেইল আইডিটো এডোখৰত দিব লাগিব। তাৰপিছত যদি আপোনালোকৰ এক্সট্ৰা কিবা মোবাইল নম্বৰ থাকে সেইটো দিব পাৰে, নিদিলেও প্ৰব্লেম নাই। আধাৰ কাৰ্ড নম্বৰটো যদি দি থৈছে ইয়াতে দেখাব, নিদিলে ইয়াত নেদেখায়, ঠিক আছে। এতিয়া আমি ইয়াৰ ভৰাব লাগিব, আমাৰ এড্ৰেছটো ভৰাব লাগিব। এড্ৰেছ যিহেতু আমাৰ দুটা থাকে, এটা পাৰ্মানেণ্ট এড্ৰেছ, এটা মানে কাৰেঞ্চপণ্ডেঞ্চ এড্ৰেছ। এটা পাৰ্মানেণ্ট এড্ৰেছ মানে যি হ'ল, আমি আমাৰ যিটো পাৰ্মানেণ্ট এড্ৰেছ মানে য'ত আপোনাৰ ঘৰ হয়, মানে য'ত জন্মস্থান, সেইটো পাৰ্মানেণ্ট এড্ৰেছ। আৰু ইয়াতে দিব লাগিব প্ৰথমতে আপোনালোকে ভিলেজ, গাঁওখনৰ নাম দিলে। তাৰপিছতে ডিষ্ট্ৰিক্টখনৰ নাম যিহেতু ইয়াত চিলেক্ট কৰিব অপশ্যন আছে। তাৰপিছত পুলিচ ষ্টেচন নাম আছে, পিনক'ড আছে। ইয়াতে আপোনালোকৰ গাঁওখনৰ নাম দিলেই হৈ গ'ল। আৰু পুলিচ ষ্টেচনৰ নামটো ইয়াতে চিলেক্ট কৰিব, যেতিয়া আপোনালোকৰ ডিষ্ট্ৰিক্টৰ নামবিলাক ইয়াতে ওলাই আহিব। চ' ইয়াতে আহি যাব। তাৰপিছত পুলিচ ষ্টেচন নামটো ইয়াতে এনেকৈ চিলেক্ট কৰিব, কোনখন থানাৰ পৰা হয়। পিনক'ডটো ইয়াতে ধুনীয়াকৈ ভৰাই দিব, ঠিক আছে। ত' এইকেইটা ভৰাৰ পিছতে যদি আপোনালোকে মানে যদি প্ৰেজেণ্ট এড্ৰেছ বা পাৰ্মানেণ্ট এড্ৰেছ দুইটা যদি ছেম হয়, এইখিনি জেগাত ক্লিক কৰি দিলে দুইটা বস্তু ছেভ হৈ যাব, ঠিক আছে। তাৰপিছত আপোনালোকে ইয়াত ছেভ এণ্ড প্ৰচিড বুলি যে আছে যে এইডোখৰ জেগাত, ছেভ এণ্ড প্ৰচিডত আপোনালোকে এইডোখৰ জেগাত ক্লিক কৰিব লাগিব, ঠিক আছে। চ' মই এইখিনি কৰি নেক্সট ষ্টেপ কি আহে সেইখিনি বস্তু আপোনালোকক দেখাই দিওঁ, ঠিক আছে। চ' মই গোটেইখিনি কমপ্লিট ভৰালোঁ। আৰু যিহেতু আপোনালোকে যেতিয়া ফটো বা ছিগনেচাৰ বাদে বাকীখিনি যিবোৰ ডকুমেণ্টছ আপলোড কৰিব সকলোবোৰ PDF ফৰ্মেটত 200 KB তলত ৰাখিব, নহ'লে ছাবমিট নহ'ব, মনত ৰাখিব। তাৰপিছত ইয়াতে ছেভ এণ্ড প্ৰচিডত আমি ক্লিক কৰিব লাগিব। মই কৰি দিছোঁ চাওক, ইয়াত নেশ্যনেলিটিটো চিলেক্ট নহ'লে, চ' ইয়াতে নেশ্যনেলিটিটো চিলেক্ট কৰিলোঁ। তাৰপিছত ইয়াতে ৰিলিজনটো চিলেক্ট কৰা হোৱা নাছিলে, চিলেক্ট কৰিলোঁ, বাকী হৈ গ'ল। ইয়াতে মই ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিছোঁ, ঠিক আছে। চ' ইয়াতে হোৱা নাছিলে, এতিয়া হৈ যাব চাওক, অ'কে হৈ গ'ল। চ' ইয়াতে মই যেতিয়া ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিছোঁ, আপোনালোকে চাওক লাষ্ট ষ্টেপলৈ আহি গ'ল। আৰু লাষ্ট ষ্টেপত যিহেতু আমাৰ কোৱালিফিকেশ্যনৰ ডিটেইল কিছু ভৰাব লাগে, এইখিনি জেগাতে আপোনালোকে ক্লিক কৰিব যে আপোনাৰ বৰ্ডখনৰ নাম কি হয়, সেৱা হয় নে CBSE হয়, এইটো আপোনালোকে চিলেক্ট কৰিব লাগিব। তাৰপিছতে আপোনালোকৰ যিটো মেট্ৰিকৰ ভৰাইছে দিছে, প্ৰথমতে মেট্ৰিকৰ ৰোল নাম্বাৰ, তাৰপিছত কি বছৰ পাছ কৰিছিলে, ইয়াত পাৰ্চেণ্টেজটো, যেতিয়া আপোনালোকে ইয়াতে পাছিং আপোনালোকৰ ইয়াৰটো লিখিব লাগিব এইডোখৰ জেগাত, আপুনি পাৰ্চেণ্টেজটো কিমান আছিলে মেট্ৰিকত। তাৰপিছত মেট্ৰিকৰ যিখন ডকুমেণ্টছখন, মাৰ্কশ্বিটখন ইয়াতে আপোনালোকে আপলোড কৰিব লাগিব PDF ফৰ্মেটত। তাৰপিছত ইয়াতে হাই ছেকেণ্ডেৰী, যিহেতু মই হাই ছেকেণ্ডেৰী হাইষ্ট কোৱালিফিকেশ্যন দিছোঁ, চ' হাই ছেকেণ্ডেৰীও ঠিক তেনেকৈ ইয়াতে আপোনালোকে ইয়াতে ক্লিক কৰাৰ পিছতে হাই ছেকেণ্ডেৰী ক'ৰ পৰা হয়, CBSE পৰা হয় নে AHSE হয়, এইটো দিব লাগিব। ষ্ট্ৰীম আপুনি কি আছিলে, আৰ্টছ, ছায়েন্স, কমাৰ্চ যি ষ্ট্ৰীমৰ আছিলে সেইটো ষ্ট্ৰীমৰ ইয়াত চিলেক্ট কৰিব। তাৰপিছতে ইয়াতে কোন বছৰত পাছ কৰিছিলে এইডোখৰত লিখিব। তাৰপিছত পাৰ্চেণ্টেজ কিমান আছিলে, ডকুমেণ্টছ এটা আপলোড কৰি পেলাই আপোনালোকে তাৰপিছতে আপোনালোকে ইয়াতে ছেভ এণ্ড প্ৰিভিয়াছ, মই এইখিনি ভৰাই দিম পটকৈ। তো বন্ধুসকল, মই সকলোখিনি ভৰাই ল'লোঁ। ভৰাই লোৱাৰ পিছত ছেভ এণ্ড প্ৰচিডত মই ক্লিক কৰিছোঁ, চাওক কি আহে। আপোনালোকে গোটেইখিনি মন দি চাই ল'ব যে আপোনালোকৰ গোটেইখিনি যিখিনি আমি ভৰালোঁ গোটেইখিনি বস্তু আহি গ'ল। চ' মই যিহেতু ফেক এপ্লাই কৰিছোঁ জাষ্ট আপোনালোকক শিকাবৰ বাবে, চ' গোটেইখিনি বস্তু ইয়াত এবাৰ চাবলৈ দিছে। তাৰপিছতে ভালকৈ চাই ল'ব যাতে ভুল নহয়। তাৰপিছতে ইয়াতে আমি কনফাৰ্মত ক্লিক কৰিব লাগিব, মানে মোৰ সকলোখিনি ক্লিয়াৰ আছে, মই কনফাৰ্মত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত আকৌ কৈছে ঠিকে আছেনে, বোলে ঠিকে আছে, বোলে অ'কে কৰি দিলোঁ। অ'কে কৰাৰ পিছতে আমাৰ এটা OTP পঠাব তেওঁলোকৰ ফালৰ পৰা। চ' এই যিটো মোবাইল নম্বৰ আপোনালোকে দিছিলে সেই মোবাইল নম্বৰ OTP এটা আহি গ'ল। আপোনালোকে চাওক 5817 5817, তো এইটো ভৰালোঁ। ভৰাৰ পিছত ছাবমিট কৰিলোঁ যে মোৰ সকলো কমপ্লিট হৈ গ'ল। চ' মোৰ এপ্লাই বৰ্তমান কমপ্লিট হৈ গ'ল। চাওক এইখন মোৰ ডাউনলোড একনলেজমেণ্টখন ফৰ্মখন আহি গ'ল, তাৰমানে মোৰ যে এপ্লাই কমপ্লিট হৈ গ'ল সেইটো ইয়াতে আপোনালোকৰ আহি গ'ল, চাওক এইডোখৰ জেগাত। চ' আপোনালোকে যিকোনো পষ্টৰ, অসম পুলিচৰ আণ্ডাৰত যিকোনো পষ্ট যেতিয়া এপ্লাই হ'ব, চ' এনেকৈ এপ্লাই কৰিব লাগিব, ঠিক আছে। কনফাৰ্ম হৈ গ'ল, সকলো ক্লিয়াৰ হৈ গ'ল। যদি ভিডিঅ'টো ভাল লাগিল, ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকৰ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়া পাব। যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।